আমাৰ ব্লাডতে লিখা আছে ডেঞ্জাৰৰ খেলুৱৈ বোলে। আপোনালোকে যাতে এনেকুৱা ধৰণৰ এক্সপেৰিমেণ্ট ঘৰত কৰিবলৈ বা আন ক'ৰবাত কৰিবলৈ ট্ৰাই নকৰে। তো গাইজ আমি যেতিয়া সৰু হৈছোঁ তেতিয়া মাহঁতে কৈছিল যে গৰম তেলত কোনোদিনে পানী ঢালি নিদিবি, কিন্তু এতিয়াতো আমি ডাঙৰ হৈ গ'লো না, এতিয়াতো আমাৰ ব্লাডত এতিয়া ডেঞ্জাৰ গেং বুলি লিখা আছে। গতিকে আমি এই এক্সপেৰিমেণ্টটো ট্ৰাই কৰিম। গতিকে আজি এক্সপেৰিমেণ্টটো কৰিবলৈ আমি ৰেডি হৈছোঁ। গতিকে আমি মম এটা মগত লৈ লৈছোঁ, আপোনালোকে চাব পাৰে। এইটো মগত আমি মম লৈ লৈছোঁ। এই মগটো এতিয়া আমি জুইত বহাই দিম, দি পেলাই তাত কি কৰিম, পানী দিম। গতিকে বলক আমি এক্সপেৰিমেণ্টটো ষ্টাৰ্ট কৰোঁ। কৰি আছো মুখটো দেখা গাইজ মমখিনি ইয়াতে জ্বলি আছে, মমখিনি বৰ্তমান গলি আছে, আপোনালোকে চাই থাকক। গাইজ মোৰ অৱস্থা বেয়া হৈ গৈছে জুই ধৰি ধৰি। আপোনালোকে প্লিজ লাইক কৰি দিব ভিডিঅ'টো, এটা অৱস্থা বেয়া হৈ গৈছে। গাইজ চাওক আপোনালোকে, একদম পুৰা ভিতৰখিনি উঠি গৈছে, মগতে জুই লাগি গৈছে। এতিয়া আমি পানী ঢালিম। কেনেকুৱা পাৱাৰ মমত, সেইবাবে আমাক হয়তো মাহঁতে সৰুতে কৈছিল যে গৰম মমত বা গৰম তেলত কোনোদিনে পানী ঢালি নিদিব। গতিকে আজিৰ ভিডিঅ'টো এইখিনিয়ে। যদি ভাল পালে আপোনালোকে লাইক কৰি দিব আৰু চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰি দিব। এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ' চাই থাকিব বিচাৰে যদি। গতিকে আজিলৈ বাই বাই, জয় হিন্দ।